লাহৰিঘাটত অসম গণ পৰিষদ দলৰ সাংগঠনিক সভা। লাহৰিঘাটত অসম গণ পৰিষদ দলৰ সাংগঠনিক ভেটি মজবুত কৰাৰ লক্ষ্যৰে লাহৰিঘাট বিধানসভা সমষ্টি কমিটিৰ ব্যাপক তৎপৰতা। যোৱা বিধানসভা নিৰ্বাচনত ক্ৰিকেট কেন্দ্ৰিক বিবাদে দলটোৰ লাহৰিঘাট সাংগঠনিক ভেটি এক প্ৰকাৰে বিচ্ছিন্ন হোৱাৰ পথত গতি কৰিছিল যদিও আজি পুনৰ দলটোৰ সাংগঠনিক ভেটি দৃঢ় কৰাৰ লক্ষ্যৰে লাহৰিঘাট অসম গণ পৰিষদৰ সমষ্টি কমিটিৰ সভাপতি গুলজাৰ হুছেইনে আগন্তুক পঞ্চায়ত নিৰ্বাচনত পুনৰ অগপৰ ভেটি মজবুত কৰাৰ বাবে বহুকেইটা গাঁও পঞ্চায়ত সমিতিৰ কৰ্মকৰ্তাসকলক লৈ এখনি বৰ্ধিত কাৰ্যবাসী সভা অনুষ্ঠিত কৰে। ইয়াৰ উপৰিও দলৰ সাংগঠনিক দিশতো সকলো দলীয় কৰ্মীয়ে একান্ত মনেৰে কাম কৰি যাব বুলি মত প্ৰকাশ কৰে। নিউজ ডেস্ক ৰিপৰ্ট, ডি পাব্লিক নিউজ। আজি আমি লাহৰিঘাট অসম গণ পৰিষদ দলৰ বিধান পৰিষদৰ উদ্যোগত আজি আমি এখন কাৰ্যনিৰ্বাহক সভা অনুষ্ঠিত কৰিছিলোঁ, যি আপোনালোকে নিশ্চয় চাইছে যে লাহৰিঘাট সমষ্টিত যিহেতু অসম গণ পৰিষদ দলৰ যিটো স্থিতি আছিলে, মজবুত শক্তিশালী এটা ভিত্তি আছিলে। যোৱা বিধানসভা নিৰ্বাচনত আমাৰ দলীয় প্ৰাৰ্থীৰ ইয়াত নথকাৰ কাৰণে হয়তো আমাৰ কৰ্মীসকলৰ মনোভাৱ অলপ ভাঙি পৰিছিলে, আৰু সেই মনোভাৱখিনি দলৰ কৰ্মীসকলৰ মনোভাৱ আকৌ মনোবলটো ঘূৰাই আনিবৰ কাৰণে আজি আমি এটা কাৰ্যনিৰ্বাহক সভা অনুষ্ঠিত কৰিছিলোঁ। আৰু এই কাৰ্যনিৰ্বাহক সভাত আজি আমি কেইটামান গুৰুত্বপূৰ্ণ প্ৰস্তাৱ লৈছোঁ, আৰু সেই প্ৰস্তাৱ মৰ্মে আমি প্ৰথম প্ৰস্তাৱটো লৈছোঁ যে আমি আমাৰ লাহৰিঘাট সমষ্টিত আমাৰ কৰ্মীসকলৰ মাজত মনোবলটো বৃদ্ধি কৰাৰ কাৰণে আমাৰ লাহৰিঘাট সমষ্টিত চাৰিটা বিধান জিলা পৰিষদৰ কমিটি আছে, আৰু জিলা পৰিষদ ভিত্তিত আমি চাৰিটা জিলা পৰিষদ ভিত্তিত আমি চাৰিটা মিটিং মাতিম, আৰু মিটিং মাতি আমি কৰ্মীসকলৰ মাজত আমাৰ দলৰ যাতে ভিত্তিটো শক্তিশালী কৰিব পাৰোঁ তাৰ কাৰণে আমি আলোচনা কৰিম। আৰু ইতিমধ্যে আমাৰ বিশেষকৈ লাহৰিঘাট সমষ্টিত মই আপোনালোকৰ জৰিয়তে আমি লাহৰিঘাট সমষ্টিৰ নহয় আমাৰ কেন্দ্ৰীয় সমিতি নেতৃত্ববৃন্দক মই জনাব বিচাৰিছোঁ যে লাহৰিঘাট সমষ্টিত আমাৰ অসম গণ পৰিষদ দলৰ কাৰণে এটা ভাল দিন আহি আছে, কাৰণ লাহৰিঘাট সমষ্টিত আপোনালোকে নিশ্চয় গম পাইছে যোৱা বিধানসভা নিৰ্বাচনত ইয়াত এজন নিৰ্দলীয় কেণ্ডিডেট আছিলে, সেই নিৰ্দলীয় কেণ্ডিডেটজনে কংগ্ৰেছৰ সন্মুখত ডাঙৰ প্ৰত্যাহ্বান সৃষ্টি কৰিছিলে, আৰু সেই নিৰ্দলীয় কেণ্ডিডেটৰ যিকেইজন ৱৰ্কাৰ আছিলে বা কৰ্মী আছিলে তেওঁলোকৰ প্ৰায় 59,000 ভোট পাইছিলে, আৰু এই 59,000 মানুহ এতিয়া আমাৰ অসম গণ পৰিষদ দলত যোগদান কৰিব বিচাৰিছে। সেই যোগদান কাৰ্যসূচী আমি কেনেকৈ সাফল্যমণ্ডিত কৰিম তাৰ ওপৰত আলোচনা আজি আমাৰ কাৰ্যনিৰ্বাহকত আলোচনা হৈছে, আৰু এই যোগদান কাৰ্যসূচীত আমি আমাৰ কেন্দ্ৰীয় নেতৃত্ববৃন্দৰ লগত আলোচনা কৰি আমি এটা নিৰ্দিষ্ট দিন আৰু তাৰিখ নিৰ্ধাৰণ কৰিম, আৰু সেই মানুহখিনি আমাৰ দলত যোগদান কৰিব, আৰু আমি নিশ্চয় আমি এইখিনি মানুহ বা নিৰ্দলীয় কৰা মানুহখিনি যদি আমাৰ দলত যোগদান কৰে আমি ভৱিষ্যতে আমাৰ যি পঞ্চায়ত নিৰ্বাচন আহিছে যদি পঞ্চায়ত নিৰ্বাচনৰ আগত আমি মানুহখিনি জইন কৰিব পাৰোঁ আমাৰ দলৰ ভেটি শক্তিশালী হ'ব আৰু আমাৰ লাহৰিঘাট আমাৰ যি আঞ্চলিক পঞ্চায়ত আছে সেই আঞ্চলিক পঞ্চায়ত আমি গঠন কৰিব পাৰিম।